জুবিন গাৰ্গী এটা মদ খাই পেলাই জয়ন্ত মল্ল বৰুৱাক সুধিছিল যে সেইটো কোনে গৰুটো এতিয়া গৰু জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া নে জুবিন গাৰ্গ আপুনি জাতিৰ কাৰণে গান গাইছে গান গাই আপোনাৰ নিচিনা মদ খাই মাতলাবি কৰা নাই মদাহি ফাটি জুবিন গাৰ্গ এতিয়া কিন্তু ৰাইজে ভৰি তলৰ ধূলিকনা বুলি নভবা হৈছে সম্পূৰ্ণৰূপে ব্ৰেইনটো গ'ল এতিয়া অকণমান জুবিন গাৰ্গক মই কৈছো গৰু বুলি নমস্কাৰ আপোনালোকে সকলোৱে জনাব চাগে জাজি মাটি ভেটিৰ বাবে গান গোৱা আমাৰ অতি মৰমৰ ৰাজীৱ শইকীয়া তেওঁ দেহ ত্যাগ কৰিছে তেওঁ আত্মা চিৰশান্তিৰ কাৰণে আমাৰ দ্য আচাম্ব ইউটিউব চেনেলৰ তৰফৰ পৰা তেওঁৰ আত্মা চিৰশান্তিৰ বাবে শ্ৰদ্ধাঞ্জলি জনাইছোঁ তেওঁ যাতে য'তেই থাকে তেওঁ আত্মা যাতে চিৰশান্তি লাভ কৰে তাকে আশা কৰিলোঁ সেইদিনাখনৰ ৰাতি ক্লেপটো আপোনালোকলৈ আগবঢ়াই দিছোঁ চাওকচোন কেনে পৰিৱেশ হৈ আছিলে তেওঁ ষ্টেজ প্ৰগ্ৰাম কৰি থাকোঁতে মাটিত ধাও খাই পৰি গ'ল আৰু তেওঁক লগতে চিকিৎসালয় ভৰ্তি কৰোৱা হৈছিল চিকিৎসালয় ভৰ্তি কৰাৰ পাছতো তেওঁ দেহ ত্যাগ কৰিলে যেতিয়া আমি আহিছোঁ একদম মেইন কথালে সেইকেইদিন অসমবাসী ৰাইজৰ মুখে মুখে এটা কথাই প্ৰচলন হৈ আছে জুবিন দাই ৰাজীৱ শইকীয়াক কিয় চিনি নাপাওঁ বুলি ক'লে আহকচোন সেই ক্লিপটো এবাৰ দাঁতিৰ কাৰণে মইওতো গান গাইছো এতিয়া মই তাক ইমান মই চিনি নাপাওঁ কিন্তু দেই দাঁতিৰ কাৰণে মাটিৰ কাৰণে ৰাজীৱ শইীয়া ঢুকাইছে সকলোৱে দুখ কৰিছে নাই ইটছ ইটছ এড থিং দাত আমি সহায় কৰিছো আমি তেতিয়া মই তাক ইমান মই চিন নাপাওঁ কিন্তু দেই মইতো গান গাইছোঁ আচলতে ভুল জুবিন দাৰ নহয় ভুল আমাৰহে জুবিন দাই হওক বা বেলেগ কণ্ঠশিল্পীয়ে হওক তেওঁলোকৰ ভিডিঅ' ইনষ্টা ইউটিউব ফেচবুক চবেই দেখা পাব কিন্তু ৰাজীৱ শইকীয়াৰ ভিডিঅ' কেইটা আপোনালোকে দেখিছে কেইটা এটা ষ্টেজ প্ৰগ্ৰাম কৰা দেখিছে আপোনালোকে মই অসমবাসী ৰাইজক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ আমাৰ ৰাজীৱ শইকীয়া বুলিয়ে নহয় আমাৰ বেলেগ অসমৰ এনেকুৱা বহুত ধৰণৰ ল'ৰা ছোৱালী আছে তেওঁ ভাল গান গাই হওক বা তেওঁৰ ভাল এটা স্কিল আছে কিন্তু তেওঁলোকে দেখাবৰ কাৰণে কিয় সুবিধা নাপায় তেওঁলোকৰ কিবা এটা হোৱাৰ পিছত যে তেওঁৰ টেলেণ্টটো ওলাই আহে কিয় মানে আগতে তেওঁলোকে টেলেণ্টটো কিয় দেখাবৰ কাৰণে সুবিধা নাপায় আৰু জুবিন দাই ৰাজীৱ শইকীয়াক চিনি নাপাওঁ বুলি কোৱা নাই নহয় ইমান ভালদৰে চিনি নাপাওঁ বুলিয়ে কৈছে এজন শিল্পীয়ে আন এজন শিল্পীক চিনি নোপোৱাটো কথাই হ'ব নোৱাৰে চিনি পায় কিন্তু জুবিন দাই ইমান ভালকৈ চিনি নাপাওঁ বুলি কৈছে সেইফালে আমাৰ অখিল গগৈ ডাঙৰীয়াও ৰাজীৱ শৰীয়াৰ ঘৰত গৈ উপস্থিত হৈছে নিজে চৰকাৰী চাকৰি হওক বা নহওক তাইৰ মুঠতে দায়িত্বটো ল'ম আৰু তাইৰ ল'ৰাটোৰ দায়িত্বটো ল'ম এইটো মই মোৰ পিনৰ পৰা কৈ লৈছো যি খা খৰচ হয় যি কৰিব লাগে সমস্ত কৰিবৰ কাৰণে মই দায়িত্বটো ল'ম কিন্তু কথাটো মই দায়িত্বটো ল'ম মানে পৰিয়ালে যদি দিয়ে দেই দ্বিতীয় কথাটো মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাম যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আচলতে এতিয়ালৈকে তেখেত আহিব লাগিছিলে মই আহিব বুলিয়েই আশা কৰি আছিলো এতিয়ালৈকে অহা নাই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ ৰাজীৱ শদিয়াৰ ঘৰলৈ আহক আৰু ৰাজীৱ ভৰীয়াৰ পৰিয়াল ৰাজীৱ শদিয়াৰ পত্নী মোৰ ভনীৰ মোৰ ভনীজনীৰ কাৰণে এটা চৰকাৰী চাকৰি দিয়াৰ ব্যৱস্থা কৰক মই নিজে গগৈ অখিল গগৈ ডাঙৰীয়ালৈ ধন্যবাদ থাকিলে যে তেওঁলোকৰ ঘৰৰ সমস্ত দায়িত্ব আপুনি ল'ম বুলি কোৱা কাৰণে ভাল লাগিলে আহক আমাৰ অসমবাসী ৰাইজবোৰ আগুৱাই আহক তেওঁক অলপমান সহায় কৰক তেওঁৰ ঘৰৰ পৰিয়ালক আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভাল লাগিলে লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ৰাজীৱ শইকীয়াই ডাঙৰীয়া আত্মা চিৰশান্তিৰ কাৰণে এক মিনিট মৌনত প্ৰাৰ্থনা কৰক আশা কৰক যাতে তেওঁ আত্মা চিৰশান্তি লাভ কৰে ধন্যবাদ থাকিলে